হেল্ল' এভৰিওৱান, ৱেলকাম টু এডু ষ্টাডি। সকলোকে এডু ষ্টাডিলৈ স্বাগতম জনাইছোঁ। আজি আমি ইকনমিক্সৰ ছেকেণ্ড যিটো চেপ্টাৰ আছিলে, দ্বিতীয় অধ্যায়, সেই দ্বিতীয় অধ্যায়ৰ পাৰ্ট 9টো আলোচনা কৰিবলৈ গৈ আছোঁ। ইয়াৰ আগতে আমি পাৰ্ট 8 আৰু তাৰ আগৰ যিখিনি পাৰ্ট আছিলে সেই গোটেই পাৰ্টখিনি আমি আলোচনা কৰিলোঁ ছেকেণ্ড লেচনৰ। আমাৰ দ্বিতীয় লেচন যিটো উপভোক্তাৰ আচৰণ তত্ত্ব বুলি কোৱা হৈছে, তাৰ এতিয়া আমি পাৰ্ট 9 পাইছোঁ। আৰু আগৰ পাৰ্টবিলাক যদি আপোনালোকে এতিয়ালৈকে চোৱা হোৱা নাই, তেতিয়াহ'লে সেই পাৰ্টকেইটা চাবৰ কাৰণে মই অনুৰোধ জনালোঁ। সেই পাৰ্টকেইটা চালেহে এই পাৰ্টটো বুজিবলৈ অতি সহজ হ'ব। চ' আশা ৰাখিছোঁ সেইখিনি আপোনালোকে চাই ল'ব। আৰু আমি পাৰ্ট 9ত কি কি আলোচনা কৰিম, পাৰ্ট 9ত আলোচনা কৰিম ৰৈখিক চাহিদা, বজাৰ চাহিদা আৰু ইহঁতৰ ৰিলেটেড কিছুমান আছে, ইয়াত মই উল্লেখ কৰি দিছোঁ, এইখিনি আপোনালোকে চাই ল'ব। এইখিনি আমি এতিয়া আলোচনা কৰিম। আৰু লগতে ইয়াত স্পেচিয়েলিটি এটা হৈছে যে এই পাৰ্ট 9ৰ যে অনুশীলনীত যিখিনি 14, 15 আৰু 16 নম্বৰ প্ৰশ্ন আছে, সেই প্ৰশ্নখিনি আমাৰ এই লেচনটোৱে কভাৰ কৰিব আৰু সেই প্ৰশ্নখিনিও আমি ইয়াত আলোচনা কৰিম। গতিকে এইটো ভিডিঅ' অতিকে ইণ্টাৰেষ্টিং হ'ব আৰু অতিকে আপোনালোকৰ কাৰণে উপযোগী হ'ব। চ' আশা ৰাখিছোঁ সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আৰু এতিয়ালৈকে যদি আপোনালোকে এডু ষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ওচৰত থকা যিটো ৰেড বটন আছে ছাবস্ক্ৰাইবৰ, তাত প্ৰেছ কৰি ছাবস্ক্ৰাইব কৰক। আৰু ওচৰতে থকা যিটো বেল আইকন আছে, বেল আইকনটো প্ৰেছ কৰি তাত যিটো অল আছে, অল অপশ্যনটো ছিলেক্ট কৰি দিয়ে যেন, তেতিয়া নতুন নতুন ভিডিঅ' মই, তাৰমানে ইয়াৰ পৰৱৰ্তী যিবিলাক পাৰ্ট আহিব, সেই পাৰ্টবিলাক আপোনালোকে অতি শীঘ্ৰে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে পাই যাব। চ' আশা ৰাখিছোঁ সেয়া আপোনালোকে কৰি ল'ব। এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছোঁ আমাৰ লেচনটো, আমি এতিয়া লেচন কিতাপখনলৈ যাওঁ। চ' ইয়াত আমি আলোচনা কৰিম আজি ৰৈখিক চাহিদা। এতিয়া ৰৈখিক চাহিদা, ইয়াৰ আগতে আমি চাহিদা বিধি কি সেয়া আলোচনা কৰিছিলোঁ ইয়াৰ আগৰ পাৰ্টত, পাৰ্ট 8ত। এতিয়া পাৰ্ট 9ত আমি আলোচনা কৰিম ৰৈখিক চাহিদা। আৰু ইয়াত এইটো ষ্টাৰ্ট কৰাৰ আগতে মই এটা আপোনালোকৰ পৰা ক্ষমা বিচাৰিছোঁ যে বৰষুণ অত্যাধিক হৈ থকাৰ কাৰণে বৰষুণৰ যিটো ছাউণ্ড আছে সেই ছাউণ্ডটো আহিব পাৰে, গতিকে সেইটোলৈ মন নকৰিব। আপোনালোকে জাষ্ট আপোনালোকৰ বহী আৰু কলম হাতত লৈ যিবিলাক কথা মই কৈ গৈছোঁ, যিবিলাক ইম্পৰ্টেণ্ট কথাবিলাক মাৰ্ক কৰি গৈছোঁ, লগতে কিতাপখনো ৰাখিব, কিতাপখনতো মাৰ্ক কৰি যাব আৰু লেচনটো চাই যাব। গতিকে চাহিদা ৰেখাৰ এটা চাহিদা ৰেখা কেনেদৰে লিখা হয় ৰৈখিক চাহিদা, তাক ইয়াত উল্লেখ কৰা আছে। ইয়াত লিখিছে যে ডি পি ইকুৱেল টু এ মাইনাছ বি পি, যিটো এ মাইনাছ বি পি আছে, এই ইয়াত কি বুলি কৈছে, এ হ'ল উলম্ব ছেদক, মাইনাছ বি হ'ল চাহিদা ৰেখাৰ ঢাল, দৰ অ' হ'লে চাহিদা হ'ব এ, আৰু এ বাই বি দৰত চাহিদা হ'ব কিমান, জিৰ'। তেতিয়া আমি এই কথাটো অকণমান এক্সপ্লেনেশ্যন এটা কৰাৰ প্ৰয়োজন আছে যে ইয়াত কি আছে, যে এ মাইনাছ যিটো বি পি আছে, এ মাইনাছ বি পি, ইয়াত চাহিদাৰ যিটো ফলন ডি পি ইকুৱেল টু, ডি পি ইকুৱেল টু যিটো এ মাইনাছ বি পি আছে, ইয়াত কি হৈছে, যিটো এ আছে এটো কোৱা হয় কি উলম্ব ছেদক, এয়া হৈছে কি উলম্ব ছেদক। আৰু ইয়াত যিটো মাইনাছ বি আছে, মাইনাছ বিটো হৈছে চাহিদা ৰেখাৰ ঢাল, চাহিদা ৰেখাৰ ঢাল কেনেকুৱা ঋণাত্মক, সেইকাৰণে এইটো মাইনাছ বি থাকে, মাইনাছত থাকিব। এইটো মাইনাছ হোৱাৰ কাৰণটো হৈছে চাহিদা ৰেখাৰ ঢালটো ঋণাত্মক, কাৰণ আমি ইয়াৰ আগতে পাই আহিছোঁ চাহিদা ৰেখাৰ ঢাল কিয় ঋণাত্মক হয়, সেয়া হৈছে দৰ আৰু পৰিমাণৰ মাজত যিটো ঋণাত্মক সম্পৰ্ক আছে, বা দৰ আৰু চাহিদাৰ মাজত যিটো ঋণাত্মক সম্পৰ্ক আছে সেই সম্পৰ্কৰ কাৰণে চাহিদা ৰেখাৰ ঢালটো ঋণাত্মক হয়। গতিকে ইয়াত এটা কথা হ'ল, আমাক কুৱেশ্যন কিছুমান বনাই দিব পাৰে, কেনেদৰে দিব প্ৰশ্ন ধৰি লৈছোঁ, প্ৰশ্ন আমাক এনেদৰে দিব পাৰে যে 5 - 2p এনেদৰে দিলে, আৰু ইয়াত আগত লিখিলে ডি পি, ডি পি ইকুৱেল টু 5 - p, এটা ৰৈখিক চাহিদা ফলন বা চাহিদা ৰেখা বুলি ক'ব। তেতিয়া ইয়াত চাহিদা দুই নম্বৰ কুৱেশ্যন দি দিব পাৰে যে ইয়াত উলম্ব ছেদকটো কি, উলম্ব ছেদক বুলি ক'লে যিটো আমাৰ চলকবিহীন পদ আছে আৰু যিটো আমাৰ 2p আগত, 5p অৰ্থাৎ পিৰ আগত আমি যাক লিখিছোঁ, মাইনাছ পিৰ আগত, আমি মাইনাছ পি হ'ব পাৰে, তাৰ আগত যিটো লিখিছোঁ যিটো ধ্ৰুৱক পদ, সেই ধ্ৰুৱক পদটো হৈছে উলম্ব ছেদক। ইয়াত যিটো আমাৰ এ বুলি কোৱা আছিলে, এৰ জেগাত কি আহিলে, এৰ ঠাইত কি আহিছে, 5 আহিছে, গতিকে এই 5টো হৈছে ইয়াত কি, যে উলম্ব ছেদক। একেদৰে যিটো -2 আছে, -2টো হৈছে কি ইয়াত চাহিদা ৰেখাৰ ঢাল, চাহিদা ৰেখাৰ ঢাল কিমান, -2। গতিকে এই কথাখিনি আশা ৰাখিছোঁ আপোনালোকে বুজি পাইছে, আৰু যদি বুজি পোৱা নাই ভিডিঅ'টো এবাৰ পুনৰ ৰিৱাইণ্ড কৰি ল'ব আৰু চাই ল'ব। আগলৈ আমি আৰু চাই যাব লাগিব, গতিকে ভিডিঅ'টো বেছি দীঘল কৰিব বিচৰা নাই, এক্সপ্লেনেশ্যন বেছি বহলাব বিচৰা নাই, গতিকে আপোনালোকে ভিডিঅ'টো ৰিপিট কৰিবই লাগিব চাবলৈ। চ' ইয়াত কি বুলি কৈছে যে দৰ অ' হ'লে, অ' হ'লে বা জিৰ' হ'লে কথা একেটা, ইয়াত যিটো আছে মূলবিন্দুত, মানে দৰ যদি মূলবিন্দুত থাকে, মূলবিন্দুত মানে দৰ একেবাৰে নাই আৰু, দৰ যদি নাথাকে তেতিয়াহ'লে চাহিদাৰ পৰিমাণ কিমান হ'ব, গোটেই পৰিমাণখিনি ইয়াত লিখা আছে, গোটেইখিনি চাহিদা সৃষ্টি হ'ব, মানে চাহিদা বহুত বেছি হ'ব ইয়াত, এইখিনি গোটেইখিনি চাহিদা হ'ব। আৰু একেদৰে দৰ যদি কি বুলি কৈছে এ বাই বি হয়, দৰ এ বাই বি মানে ইয়াত কৈ আছে এ বাই বি, এইটো এইটো হৈছে এ বাই বি, যদি দৰ এই গোটেইটো দৰ হৈ যায়, মানে দৰ বহুত বেছি থাকে অত্যাধিক দৰত, তেতিয়া কি হ'ব, চাহিদা কিমান হ'ব, জিৰ' হ'ব, ইয়াত জিৰ' ঠিকেই লিখিছে, চাহিদা জিৰ' হ'ব। এই কথাটো আমি বুজি পাব লাগিব,
যে চাহিদা যিটো ফলন আছে কিউ ইকুৱেল টু, ইয়াত কিউ বুলি লিখা আছে, কিউ বুলি লিখিব পাৰিম, ডিপি বুলিও লিখিব পাৰিম, কিউ ইকুৱেল টু এ মাইনাছ বিপি। গতিকে ইয়াত এই চাহিদা ফলনটো আমাক এইটোকে বুজাইছে যে ইয়াত চাহিদা ৰেখাৰ ঢাল কি বুলি ক'লে আমি মাইনাছ বি, আৰু চাহিদা ৰেখাৰ যিটো উলম্ব ছেদক আছে সেই উলম্ব ছেদকটো কি বুলি ক'লে এ হ'ব, সেয়া আমি মনত ৰাখিম। তাৰ পিছৰ কথা হৈছে কি, চাহিদা ৰেখাৰ ঢালে কি হাৰত দৰ পৰিৱৰ্তনৰ লগত চাহিদাৰ পৰিৱৰ্তন হয় তাক নিৰ্ণয় কৰা, তাক নিৰ্ণয় কৰে। গতিকে ইয়াত কি বুলি কৈছে যে চাহিদা ৰেখাৰ ঢাল কি, বা চাহিদা ৰেখাৰ ঢাল কাক বোলে, বা চাহিদা ৰেখাৰ ঢালে কি নিৰ্ণয় কৰে, এনেধৰণে কুৱেশ্যন হৈ যাব পাৰে। গতিকে সেই কুৱেশ্যনখিনিত আমি কি বুলি ক'ব লাগিব যে চাহিদা ৰেখাৰ ঢালে কি হাৰত দৰ পৰিৱৰ্তনৰ লগত চাহিদা পৰিৱৰ্তন হয়, তাৰমানে দৰ পৰিৱৰ্তনৰ ফলস্বৰূপে চাহিদাৰ পৰিৱৰ্তনৰ যি হাৰ, মই আকৌ কৈছোঁ যে দৰ পৰিৱৰ্তনৰ ফলস্বৰূপে চাহিদাৰ পৰিৱৰ্তনৰ যিটো হাৰ, সেই হাৰকে কি বুলি কয়, চাহিদা ৰেখাৰ ঢাল বুলি কোৱা হয়। আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে। এতিয়া দ্ৰব্যৰ দৰ এক একক বৃদ্ধি হ'লে চাহিদা বি একক হ্ৰাস পায়। যেতিয়া চিত্ৰত যিটো আছে 2.13 নং চিত্ৰত এডাল ৰৈখিক চাহিদা ৰেখা দেখুওৱা হৈছে, ইয়াত কৈছে চাহিদা ৰেখাডাল, আমি এতিয়া ইতিমধ্যে চালোঁ যে চাহিদা ৰেখাডাল, চ' ইয়াত কি হৈছে যে চাহিদাৰ এক একক, দ্ৰব্যৰ যিটো দৰ আছে দৰ এক একক পৰিৱৰ্তন হ'লে চাহিদাৰ কিমান একক হ্ৰাস পায়, সেইটো ইয়াত যিটো আমাৰ চাহিদা ৰেখাৰ ঢাল আছে, চাহিদা ৰেখাৰ ঢালটো হৈছে কি মাইনাছ বি, গতিকে বি একক হ্ৰাস পায়, কথাটো মনত ৰাখিব লাগিব। এইটো কুৱেশ্যন এনেদৰে আৰু দিব পাৰে যে অথনি মই যিটো লিখিছিলোঁ যে ডিপি ইকুৱেল টু, মই কি লিখিছিলোঁ, যিটো ডিপি লিখিছিলোঁ, ডিপি ইকুৱেল টু 5 - 2 পি লিখিছিলোঁ, তেতিয়া ইয়াত আমি যদি কৈ দিওঁ যে এই চাহিদা ৰেখাডালত বা এই চাহিদা ফলনটোত দৰৰ এক একক পৰিৱৰ্তন হ'লে চাহিদাৰ কিমান পৰিৱৰ্তন হ'ব, যদি সেই কুৱেশ্যন কৰা হয় তেতিয়া আমি কি লিখিম যে চাহিদাৰ 2 একক পৰিৱৰ্তন হ'ব। ইয়াত যিটো চাহিদা ৰেখাৰ ঢাল আছে সেইটোৰ পৰা আমি এনচাৰটো দিব লাগিব যে 2 একক পৰিৱৰ্তন হ'ব। আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে। এতিয়া ইয়াত কি কৈছে, এতিয়া 10 নম্বৰ, এইটো কিবা ইম্পৰ্টেণ্ট কথা আছে, এইটো চাই ল'ব, এইটো ইমান গুৰুত্ব দি মই এতিয়া বুজাব বিচৰা নাই। ইয়াত গিফেন সামগ্ৰীৰ কথা এটা কৈছে, হ'লেও মই কৈ দিছোঁ, এইটো সম্ভৱতঃ আপোনালোকে টান পাব, যে কি বুলি কৈছে যে কেতিয়াবা উপভোক্তাজনৰ ক্ৰয় ক্ষমতা বৃদ্ধিয়ে উপভোক্তাজনক এটা দ্ৰব্য উপভোগ কমাবলৈ প্ৰলোভিত কৰিব পাৰে, এনেকুৱা ক্ষেত্ৰত প্ৰতিফল প্ৰতিকল্পন ফল আৰু আয় ফলে বিপৰীত দিশত কাৰ্য সম্পাদন কৰে, এই দুটা বিপৰীতমুখী ফলৰ আপেক্ষিক শক্তিৰ ওপৰত নিৰ্ভৰ কৰি এনেকুৱা দ্ৰব্যৰ প্ৰতি চাহিদা দৰৰ লগত বিপৰীতমুখী বা প্ৰত্যক্ষ সম্পৰ্ক থাকিব পাৰে, যদি প্ৰতিকল্পনৰ ফলৰ শক্তি আৰু আয় শক্তিতকৈ বেছি তেন্তে দ্ৰব্যটোৰ চাহিদা আৰু ইয়াৰ দৰৰ বিপৰীতমুখী সম্পৰ্ক থাকে, যদি আয় ফলৰ শক্তি প্ৰতিকল্পন ফলৰ শক্তিতকৈ বেছি তেন্তে দ্ৰব্যটোৰ চাহিদা আৰু ইয়াৰ দৰৰ লগত প্ৰত্যক্ষ সম্পৰ্ক থাকে, এনেকুৱা দ্ৰব্যকে কি বুলি কয়, গিফেন দ্ৰব্য বুলি কয়। গিফেন দ্ৰব্য কাক বোলে বুলি যদি কুৱেশ্যন কৰা হয় তেতিয়া আমি ইয়াত সেইটো কাৰণে গিফেন দ্ৰব্যৰ কাৰণেই আহিছোঁ, যে গিফেন দ্ৰব্য কাক বোলে যদি কুৱেশ্যন কৰা হয় তেতিয়া আমি লিখিব লাগিব যে যিবোৰ দ্ৰব্যৰ ক্ষেত্ৰত আয় ফলৰ শক্তি প্ৰতিকল্পন ফলৰ শক্তিতকৈ বেছি হয়, যিবোৰ দ্ৰব্যৰ ক্ষেত্ৰত কি হয় যে আয় ফলৰ শক্তি প্ৰতিকল্পন ফলৰ শক্তিতকৈ বেছি হয়, তেনেবোৰ দ্ৰব্যৰ ক্ষেত্ৰত কি হয় যে চাহিদা আৰু ইয়াৰ দৰৰ যিটো সম্পৰ্ক আছে সেইটো প্ৰত্যক্ষ সম্পৰ্ক হয়, এনেকুৱা দ্ৰব্যকে কি বুলি কয়, গিফেন দ্ৰব্য বুলি কোৱা হয়। কিন্তু সাধাৰণ যিবিলাক দ্ৰব্য আছে সাধাৰণ দ্ৰব্যৰ ক্ষেত্ৰত কি বুলি কৈছে যে প্ৰতিকল্পন আৰু যিটো প্ৰতিকল্পনৰ ফল আছিলে আৰু যিটো আয় ফল আছিলে, ইয়াৰ আগৰ চেপ্টাৰ আলোচনা কৰিছে, সেইকেইটা আয় ফলে কি কৰে বিপৰীত দিশত কাৰ্য সম্পাদন কৰে আৰু বিপৰীতমুখী ফল দুটাৰ আপেক্ষিক শক্তিৰ ওপৰত নিৰ্ভৰ কৰি দ্ৰব্যবিলাক কি হয় চাহিদা দৰৰ বিপৰীতমুখী বা প্ৰত্যক্ষ সম্পৰ্ক। বিপৰীতমুখী সম্পৰ্ক কেতিয়া বিপৰীতমুখী সম্পৰ্ক থাকিব, যদি প্ৰতিকল্পন ফলৰ শক্তি আয় ফলৰ শক্তিতকৈ বেছি হয়, তেতিয়াহ'লে কি হ'ব যে দ্ৰব্যটোৰ চাহিদা আৰু ইয়াৰ দৰৰ বিপৰীতমুখী সম্পৰ্ক, যিটো আমি আলোচনা কৰিলোঁ যে চাহিদাৰ কি হ'ব, দৰ বাঢ়িলে চাহিদা কমিব আৰু দৰ কমিলে চাহিদা বাঢ়িব, সেইটো বিপৰীতমুখী সম্পৰ্ক থাকে যদি প্ৰতিকল্পন ফলৰ শক্তিটো আয় শক্তিতকৈ বেছি হয়, আৰু যদি প্ৰতিকল্পন ফলৰ শক্তিতকৈ আয় ফলৰ শক্তিটো বেছি হয়, আয় ফলৰ শক্তি বেছি প্ৰতিকল্পন ফলৰ শক্তি কম, তেতিয়া কি হ'ব প্ৰত্যক্ষ সম্পৰ্ক থাকিব, অৰ্থাৎ দৰ যদি বৃদ্ধি পায় চাহিদা বৃদ্ধি পাব লগে লগে, আৰু দৰ যদি কমি যায় চাহিদাও কমি যাব, সেই তেনেধৰণৰ সামগ্ৰীকে গিফেন দ্ৰব্য বা গিফেন সামগ্ৰী বুলি কোৱা হয়। আৰু এইটো মষ্ট ইম্পৰ্টেণ্ট টপিক হয়, সেইটো কাৰণে মই নুবুজাওঁ বুলি এইটো কথাটো বুজাব লগা হ'ল, মষ্ট ইম্পৰ্টেণ্ট টপিক। অৰ্থাৎ গিফেন সামগ্ৰী আমাক যদি ডেফিনেশ্যন দিবলৈ কোৱা হয়, তাৰ সংজ্ঞা দিবলৈ কোৱা হয়, তেতিয়া আমি এনেদৰেই ক'ব পাৰিম যে যিবোৰ সামগ্ৰীৰ ক্ষেত্ৰত আয় ফলৰ শক্তি দ্ৰব্যটোৰ প্ৰতিকল্পন ফলৰ শক্তিতকৈ কি হয় বেছি হয়, আয় ফলৰ শক্তিটো কি হয় প্ৰতিকল্পন ফলৰ শক্তিতকৈ বেছি হয়,
অর্থাৎ যিবোৰ দ্ৰব্যৰ ক্ষেত্ৰত দ্ৰব্যটোৰ দাম বৃদ্ধিৰ ফলত চাহিদাও বৃদ্ধি হয়, দাম হ্ৰাস পালে চাহিদাও হ্ৰাস পায়, তেনেবোৰ দ্ৰব্যকে গিফেন দ্ৰব্য বা গিফেন সামগ্ৰী বুলি কোৱা হয়। আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে। আৰু নেক্সট কি আছে, আমাৰ স্বাভাৱিক দ্ৰব্য, নিকৃষ্ট দ্ৰব্য। আমি স্বাভাৱিক দ্ৰব্য নৰ্মেল যিবিলাক গুডছ আছিলে সেইবিলাক এতিয়া অন্যান্য বস্তু অপৰিৱৰ্তিত অৱস্থাত চাহিদা হ'ল উপভোক্তাজনৰ কোনো এটা দ্ৰব্যৰ প্ৰতি চাহিদা আৰু তাৰ দৰৰ এটা সম্পৰ্ক। এতিয়া দ্ৰব্যৰ চাহিদা আৰু দৰ তাৰ দৰৰ সম্পৰ্ক পৰিৱৰ্তে আমি উপভোক্তাজনৰ এটা দ্ৰব্যৰ প্ৰতি চাহিদা আৰু তেওঁৰ আয় সম্পৰ্কটো অধ্যয়ন কৰিব পাৰোঁ। দ্ৰব্যবিধৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি উপভোক্তাজনৰ আয় বৃদ্ধি হ'লে দ্ৰব্যবিধৰ চাহিদাৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে নাইবা কমিব পাৰে। বেছিভাগ দ্ৰব্যৰ ক্ষেত্ৰত আয় বৃদ্ধি হ'লে চাহিদা বৃদ্ধি হয়। মোষ্ট ইম্পৰ্টেণ্ট কথা ইয়াত আছে লাইনটোত যে বেছিভাগ দ্ৰব্যৰ ক্ষেত্ৰত কি হয়, আয় বৃদ্ধি হ'লে চাহিদা বৃদ্ধি হয় আৰু আয় কমিলে চাহিদাও কমে। অৰ্থাৎ আমাৰ ইনকাম যেতিয়া বাঢ়ি যায় আমি বেছিকৈ বস্তু উপভোগ কৰিবলৈ লওঁ, যেতিয়া উপভোগ যেতিয়া কৰোঁ বেছিকৈ তেতিয়া চাহিদা বৃদ্ধি পাবই, আৰু ইনকাম যদি কমি দিয়ে আমি উপভোগটো কমাই দিওঁ লগতে চাহিদাটো কমি যাব। এনেকুৱা দ্ৰব্যকে কি বুলি কোৱা হয়, স্বাভাৱিক দ্ৰব্য বুলি কোৱা হয়। তেতিয়া প্ৰশ্ন হ'ব ইয়াত স্বাভাৱিক দ্ৰব্য কাক বোলে, কুৱেশ্যন আছে অনুশীলনী মই চাইছিলোঁ, কুৱেশ্যন আছে তাত যে স্বাভাৱিক দ্ৰব্য কাক বোলে। তেতিয়া স্বাভাৱিক দ্ৰব্য কাক বোলে বুলি ক'লে আমি লিখিম যে যিবোৰ দ্ৰব্যৰ ক্ষেত্ৰত উপভোক্তা এজনৰ আয় বৃদ্ধি হ'লে চাহিদাৰ বৃদ্ধি হয় আৰু উপভোক্তাজনৰ আয় কমিলে কি হয়, চাহিদাও কমি যায়, তেনেবোৰ দ্ৰব্যকে স্বাভাৱিক দ্ৰব্য বুলি কয়। এনেধৰণৰ দ্ৰব্যবিলাক কি হৈছে, স্বাভাৱিক। এইদৰে স্বাভাৱিক দ্ৰব্যৰ প্ৰতি উপভোক্তা এজনৰ চাহিদা আৰু তেওঁ আয় একে দিশতে গতি কৰে। যে স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত কি হয়, উপভোক্তা এজনৰ আয় আৰু তেওঁৰ চাহিদা একে দিশত গতি কৰে। অৰ্থাৎ এটা বাঢ়িলে আনটো বাঢ়িব, অৰ্থাৎ আয় বাঢ়িলে আয়ৰ লগত ডিপেণ্ড কৰিব, চাহিদাৰ লগত ডিপেণ্ড নকৰে। আয় যিটো তেওঁৰ আয় আছে সেই আয়ৰ ওপৰত ডিপেণ্ড কৰিব। আয় যদি বাঢ়ে চাহিদাও বাঢ়ে, আয় যদি কমি যায় চাহিদাও কমি যায়, একে দিশত কমিলে কমিব বাঢ়িলে বাঢ়িব একে দিশত আছে। কিন্তু অন্য দ্ৰব্য আছে যিবিলাক ক্ষেত্ৰত চাহিদা আৰু উপভোক্তাৰ আয় বিপৰীত দিশত গতি কৰে। অৰ্থাৎ অন্য কিছুমান এনে দ্ৰব্য আছে যিবিলাকত কি হয় যে বিপৰীত দিশত গতি কৰিব, অৰ্থাৎ যদি উপভোক্তাজনৰ আয় বৃদ্ধি পায় চাহিদাটো কমি আহিব, আকৌ যদি আয় যদি কমি যায় তেতিয়া চাহিদা কি হ'ব, বৃদ্ধি পাব। তেতিয়া তেনেধৰণৰ যিবিলাক দ্ৰব্য আছে তাকে কি বুলি কয়, নিকৃষ্ট দ্ৰব্য বুলি কোৱা হয়। নিকৃষ্ট দ্ৰব্য কোনবিলাক কোৱা হয়, যিবিলাক দ্ৰব্যৰ ক্ষেত্ৰত উপভোক্তা এজনৰ আয় বৃদ্ধিৰ ফলত চাহিদা কমি যায় আৰু আয় হ্ৰাসৰ ফলত চাহিদা বৃদ্ধি পায়, তেনেবোৰ দ্ৰব্যকে নিকৃষ্ট দ্ৰব্য বুলি কোৱা হয়। আশা ৰাখিছোঁ সকলোৱে এই দ্ৰব্যবিলাক বুজি পাইছে। যেতিয়া উপভোক্তাজনৰ আয় বৃদ্ধি হয় নিকৃষ্ট দ্ৰব্যৰ চাহিদা কমে, আৰু যেতিয়া আয় কমে নিকৃষ্ট দ্ৰব্যৰ চাহিদা বাঢ়ে। নিকৃষ্ট দ্ৰব্যৰ উদাহৰণ হ'ল নিম্ন মানদণ্ডৰ খাদ্য সামগ্ৰীবিলাক। যে মানুহৰ এতিয়া যদি আয় একেবাৰে কম থাকে তেওঁ নিম্ন মানদণ্ডৰ চাউল কিনি খাব, আৰু যদি লাহে লাহে তেওঁ আয় বৃদ্ধি পাইছে তেতিয়া দোকানত থকা উচ্চস্তৰীয় যিবিলাক চাউল আছে, উচ্চ মানদণ্ডৰ চাউল আছে, সেইবিলাক চাউল কিনিবলৈ, চাউলৰ এটা উদাহৰণ দিছোঁ মই, চাউল কিনিবলৈ যাব। গতিকে সেয়া আছিলে কি, নিকৃষ্ট দ্ৰব্য আৰু স্বাভাৱিক দ্ৰব্য। এটা দ্ৰব্যৰ আয়ৰ এটা পৰ্যায়, এটা দ্ৰব্য আয়ৰ এটা পৰ্যায়ত স্বাভাৱিক দ্ৰব্য হ'ব পাৰে আৰু আয়ৰ আন এটা পৰ্যায়ত নিকৃষ্ট দ্ৰব্য হ'ব পাৰে। এই কথাটো মনত ৰাখিব লাগিব। অতিক্ৰমীয় আয়ত কম মানদণ্ডৰ খাদ্যশস্যৰ প্ৰতি উপভোক্তাৰ চাহিদা আয়ৰ বৃদ্ধিৰ সৈতে বৃদ্ধি হ'ব পাৰে, কিন্তু আয়ৰ এক নিৰ্দিষ্ট পৰ্যায়ৰ পাছত আয় বৃদ্ধি হ'লে এনে খাদ্য সামগ্ৰী উপভোক্তাজনৰ আয় উপভোক্তাজনৰ চাহিদা কমে। এইটো ইমানকৈ মই ডিছক্ৰাইব কৰিব লগা নাই, সেইটো কাৰণে মই ডিছক্ৰাইব কৰি থকা নাই, আপোনালোকে বুজি ল'ব। ইয়াত কিন্তু মই ইম্পৰ্টেণ্ট কথাবিলাক কৈছোঁ, আৰু যদি বুজি পোৱা নাই ভিডিঅ'টো আকৌ এবাৰ ৰিপিট কৰি ল'ব। চ' নেক্সট কি আছে, বিকল্প দ্ৰব্য আৰু পৰিপূৰক দ্ৰব্য। বিকল্প দ্ৰব্য পৰিপূৰক দ্ৰব্য এইটো মষ্ট ইম্পৰ্টেণ্ট, ইয়াৰ পৰা এক নম্বৰ দুই নম্বৰ পৰীক্ষাত পোৱা যায়। গতিকে আমি উপভোক্তা এজনৰ এটা দ্ৰব্যৰ প্ৰতি চাহিদা আৰু অন্যান্য সম্পৰ্কীয় দ্ৰব্যৰ মাজৰ সম্পৰ্কটো অধ্যয়ন কৰিব পাৰোঁ। যে এতিয়ালৈকে আমি কি কৰিছিলোঁ, এটা দ্ৰব্যৰ চাহিদা আৰু ইয়াৰ দৰৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ। এতিয়া কিন্তু আমি কি কৰিম, বস্তুটোৰ দ্ৰব্যটোৰ চাহিদা আৰু অন্যান্য দ্ৰব্যৰ যিটো মাজত এটা সম্পৰ্ক আছে সেই সম্পৰ্কটো আলোচনা কৰিলে আমি বিকল্প দ্ৰব্য আৰু পৰিপূৰক দ্ৰব্য পাম। তেতিয়া এনেধৰণৰ অন্যান্য দ্ৰব্যৰ দৰ বৃদ্ধি হ'লে দ্ৰব্য এটাৰ চাহিদা বাঢ়িবনে কমিব সেইটো নিৰ্ভৰ কৰে দ্ৰব্য দুটা বিকল্প নে পৰিপূৰক তাৰ ওপৰত। এতিয়া বিকল্প দ্ৰব্য কাক বোলে বা পৰিপূৰক দ্ৰব্য কাক বোলে, যিবিলাক দ্ৰব্য একেলগে উপভোগ কৰা হয় সেইবিলাককে পৰিপূৰক দ্ৰব্য বুলি কয়। একেলগে উপভোগ কৰা পৰিপূৰক দ্ৰব্য উদাহৰণ যেনে চাহ আৰু চেনি, চাহ আৰু চেনি, অথবা আমি চাহ বনাবলৈ চেনি লাগিব, তেতিয়া আমি চাহ কিনিলে চেনি লগতে কিনিব লাগিব, এইটো পৰিপূৰক, এটা আনটোৰ পৰিপূৰক। জোতা আৰু মোজা, এতিয়া জোতা পিন্ধিবলৈ হ'লে মোজা লাগিবই, গতিকে জোতা আৰু মোজা কি হৈছে, পৰিপূৰক। কলম আৰু চিয়াঁহী একেদৰে এইকেইটা হৈছে কি, পৰিপূৰক দ্ৰব্য। একেদৰে আমি কাগজ, কাগজ কিনিলোঁ, কাগজ কিনি এতিয়া কাগজখিনি লিখিবৰ কাৰণে আমাক কি লাগিব, কলম লাগিব, কাগজ আৰু কলমো হ'ব পাৰে। গতিকে যিহেতু চাহ আৰু চেনি একেলগে ব্যৱহাৰ কৰা হয়, চেনিৰ দৰ বৃদ্ধিয়ে চাহৰ চাহিদা হ্ৰাস কৰিব পাৰে আৰু চেনিৰ দৰ হ্ৰাসে চাহিদা, চাহৰ চাহিদা
কি কৰিব পাৰে বৃদ্ধি কৰিব পাৰে বুলি কৈছে কি বুলি কৈছে যে শ্ৰেণীৰ দৰ বৃদ্ধিয়ে শ্ৰেণীৰ দৰ যেতিয়া বৃদ্ধি হৈ যাব চাহৰ চাহিদা কি হ'ব হ্ৰাস পাব কাৰণ শ্ৰেণীৰ দৰ যেতিয়া বৃদ্ধি হয় শ্ৰেণীৰ দৰ বৃদ্ধি হোৱাৰ লগে লগে শ্ৰেণীৰ যিটো চাহিদা আছে সেই চাহিদাটো হ্ৰাস পাব শ্ৰেণীৰ চাহিদা হ্ৰাস পোৱাৰ লগে লগে তাৰ যিটো পৰিপূৰক দ্ৰব্য আছিলে তাৰ চাহিদাও হ্ৰাস পাব কাৰণ শ্ৰেণী কমকৈ কিনিব কম শ্ৰেণী কমকৈ কিনাৰ লগে লগে তেওঁ চাহ কমকৈ বনাব লাগিব গতিকে চাহো কমকৈ কিনিব একেদৰে শ্ৰেণীৰ দৰ যদি হ্ৰাস পায় শ্ৰেণীৰ দৰ কমি গৈছে শ্ৰেণী দৰ কমি যোৱাৰ লগে লগে এতিয়া শ্ৰেণীৰ চাহিদা কি হ'ব চাহিদাটো বৃদ্ধি পাব শ্ৰেণীৰ চাহিদা বৃদ্ধি পোৱাৰ লগে লগে তেওঁ বেছিকৈ চাহ বনাব লাগিব বেছিকৈ চাহ বনাবলৈ বেছিকৈ চাহ কিনিব লাগিব গতিকে চাহৰ চাহিদা বৃদ্ধি পাব অৰ্থাৎ এটাৰ চাহিদা বৃদ্ধি পালে আন এটাৰ চাহিদা বৃদ্ধি হয় অৰ্থাৎ আমি বুজিব লাগিব যে এটাৰ দৰ যদি দৰৰ পৰিৱৰ্তন হ'লে আনটোৰ চাহিদাৰো পৰিৱৰ্তন হয় এইটো হৈছে কিহৰ ক্ষেত্ৰত পৰিপূৰক দ্ৰব্যৰ ক্ষেত্ৰত অৰ্থাৎ আৰু ইয়াত কি হৈছে সম্পৰ্কটো প্ৰত্যক্ষ সম্পৰ্ক দৰৰ লগত কিন্তু বিপৰীত সম্পৰ্ক কিন্তু সিহঁতৰ চাহিদাৰ প্ৰত্যক্ষ সম্পৰ্ক আছে দৰৰ লগত মানে মই এতিয়া যিটো কৈছিলোঁ যে ধৰি লৈছোঁ পৰিপূৰক দ্ৰব্য এটা আছে চাহ আৰু চেনি চেনিৰ দৰ কি হৈছে বৃদ্ধি পাইছে চেনিৰ দৰ বৃদ্ধি পোৱাৰ লগে লগে চাহৰ চাহিদা কি হ'ব হ্ৰাস পাব অৰ্থাৎ দুটা সম্পৰ্কটো কি হ'ল এইটো বিপৰীতমুখী সম্পৰ্ক আছে কিন্তু চাহিদা ফালৰ পৰা যদি আমি চাওঁ যদি চেনিৰ চাহিদা বৃদ্ধি পাইছে চেনিৰ চাহিদা বৃদ্ধি পোৱাৰ লগে লগে চাহৰ চাহিদাও কি হ'ব বৃদ্ধি পাব এইটো হৈছে ইহঁতৰ যদি চাহিদা দিশৰ পৰা চোৱা যায় কি আছে প্ৰত্যক্ষ সম্পৰ্ক আছে আৰু ইহঁতৰ দৰ আৰু এটা দ্ৰব্য পৰিপূৰক দ্ৰব্যৰ দৰ আৰু অন্য এটা পৰিপূৰক দ্ৰব্যৰ চাহিদা যদি আমি চাওঁ তেতিয়াহ'লে সিহঁতৰ মাজৰ সম্পৰ্কটো কি হৈছে বিপৰীতমুখী সম্পৰ্ক আছে চ' আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে সেয়া আছিলে পৰিপূৰক দ্ৰব্য তেতিয়া পৰিপূৰক দ্ৰব্যৰ ক্ষেত্ৰত কি হয় আমি গম পালোঁ এতিয়া হৈছে বিকল্প দ্ৰব্য এতিয়া বিকল্প দ্ৰব্যৰ ক্ষেত্ৰত আমি চাহ আৰু কফি বিকল্প দ্ৰব্য হিচাপে ল'ব পাৰোঁ একেলগে উপভোগ কৰা নহয় সিহঁতক যেনেকৈ চাহ আৰু চেনি একেলগে উপভোগ কৰোঁ বা কফি একেলগে উপভোগ কৰোঁ চেনি আৰু কফি বা কেতিয়াবা কফিটো চেনি নিদিয়াকৈ খোৱা হয় বা চাহো খোৱা হয় সেইটো বেলেগ কথা সেইটো বেলেগ ইয়াত মানে সকলো স্থিৰে থাকে বুলি আমি ধৰি লওঁ এইখিনি যদি ধৰিবলৈ যোৱা হয় তেতিয়াহ'লে ইকনমিক্সৰ যিখিনি ল আছে যিখিনি প্ৰিন্সিপাল আছে সেইখিনিতো একেবাৰে নচাতেই হৈ যাব গতিকে আমি কিবা এটা কণ্ডিশ্যন ধৰি লৈহে এইখিনি কৰিব পাৰিম গতিকে ইহঁত ইটো সিটোৰ বিকল্প চাহ আৰু কফি যদি কফিৰ দাম বাঢ়ে তেন্তে চাহৰ উপভোগ বৃদ্ধি পাব আৰু যদি কফিৰ দাম কমে তেন্তে চাহৰ উপভোগ কমিব দ্ৰব্য এবিধৰ চাহিদা আৰু ইয়াৰ বিকল্প দ্ৰব্যৰ দৰ একে দিশতে গতি কৰে বুলি কৈছে দ্ৰব্য এবিধৰ চাহিদা আৰু ইয়াৰ বিকল্প দ্ৰব্যৰ দৰ একে দিশত অৰ্থাৎ বিকল্প দ্ৰব্যৰ দৰ ধৰি লৈছোঁ কফিৰ দাম বৃদ্ধি পালে কফিৰ দাম বৃদ্ধি পোৱাৰ লগে লগে কফিৰ চাহিদা কি হ'ব কফিৰ চাহিদা হ্ৰাস পাব কফিৰ চাহিদা হ্ৰাস পোৱাৰ লগে লগে যিসকলে কফি খাইছিলে তেওঁলোকে এতিয়া কি কৰিব দাম বৃদ্ধি হ'ল গতিকে তেওঁলোকে কলৈ স্থানান্তৰিত হ'ব চাহলৈ গতিকে চাহ যেতিয়া চাহৰ চাহিদা কি হ'ব চাহৰ চাহিদাটো বৃদ্ধি পাব অৰ্থাৎ বিকল্প দ্ৰব্যৰ ক্ষেত্ৰত বিকল্প দ্ৰব্যৰ যদি দাম বৃদ্ধি হয় তেতিয়া তাৰ আনটো যিটো বিকল্প দ্ৰব্য আছে তাৰ চাহিদাও বৃদ্ধি হয় নিজৰ চাহিদাটো হ্ৰাস পাব কিন্তু তাৰ বিকল্প দ্ৰব্যৰ চাহিদাটো কি হ'ব বৃদ্ধি পাব সেইটো কাৰণে ইয়াত কৈছে যে চাহিদা দ্ৰব্যৰ এবিধৰ চাহিদা আৰু ইয়াৰ বিকল্প দ্ৰব্যৰ দৰ একে দিশতে গতি কৰিব সেই কথাটো মনত ৰাখিব লাগিব চ' আমাৰ নেক্সট টপিক কি হৈছে চাহিদা ৰেখাৰ স্থানান্তৰ চাহিদা ৰেখাৰ স্থানান্তৰ কেনেদৰে হ'ব এতিয়া ইয়াত কথা বাৰে বাৰে এইটোকে কৈছে যে অন্যান্য দ্ৰব্যৰ দৰ উপভোক্তা ৰায় তেওঁৰ ৰুচি আৰু অগ্ৰাধিকাৰ অপৰিৱৰ্তিত থকা অৱস্থাত এইটো গোটেইখিনি অপৰিৱৰ্তিত অৱস্থা বুলি ধৰি লোৱা হৈছে তেতিয়া সেই অৱস্থাত আমি কি কৰিম চাহিদা ৰেখা এটা অংকন কৰিম যদি ইয়াৰে যিকোনো এটাৰ পৰিৱৰ্তন হয় তেন্তে চাহিদা ৰেখাৰ কি হ'ব ইয়াৰ যদি এইখিনি আমি অপৰিৱৰ্তিত বুলি ধৰিছিলোঁ যদি পৰিৱৰ্তন হৈ যায় তেতিয়া কি হ'ব সেই কথাটো আমি ইয়াত এতিয়া আলোচনা কৰিম চাহিদা ৰেখাৰ স্থানান্তৰত তেতিয়া কৈছে যে অন্যান্য দ্ৰব্যৰ দৰ উপভোক্তাৰ ৰুচি অগ্ৰাধিকাৰ অপৰিৱৰ্তিত অৱস্থাত যদি আয় বাঢ়ে তেন্তে প্ৰত্যেক দ্ৰব্যতে দ্ৰব্যবিধৰ চাহিদাৰ পৰিৱৰ্তন হ'ব আৰু সেয়েহে চাহিদা ৰেখা স্থানান্তৰ হ'ব চাহিদা ৰেখা কেতিয়া স্থানান্তৰ হয় যে অন্যান্য দ্ৰব্যৰ দৰ উপভোক্তাজনৰ ৰুচি অগ্ৰাধিকাৰ অপৰিৱৰ্তিত অৱস্থাত যদি আয় বাঢ়ে তেতিয়া আয়টো আমি যদি পৰিৱৰ্তিত বুলি ধৰি লৈছোঁ এতিয়া প্ৰথম অৱস্থাত আয়টো অপৰিৱৰ্তিত বুলি ধৰিছিলোঁ এতিয়া কিন্তু আয়টো পৰিৱৰ্তিত বুলি ধৰিলোঁ বাঢ়ে বুলি ধৰিলোঁ তেন্তে কি হ'ব প্ৰত্যেক দ্ৰব্যতে কি হ'ব প্ৰত্যেক দৰতে দ্ৰব্যবিধৰ চাহিদাৰ পৰিৱৰ্তন হ'ব সেয়েহে চাহিদা ৰেখা স্থানান্তৰ হ'ব বুলি কৈছে চাহিদা ৰেখাটো তেতিয়া স্থানান্তৰ হ'ব চ' স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা ৰেখাডাল সোঁফাললৈ স্থানান্তৰিত হয় স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা ৰেখা কোনফালে স্থানান্তৰিত হ'ব সোঁফালে স্থানান্তৰিত হ'ব আৰু নিকৃষ্ট দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা ৰেখা কোনফালে যাব বাওঁফালে স্থানান্তৰিত হয় কথাটো মনত ৰাখিব লাগিব আৰু ইয়াত চিত্ৰ আছে চিত্ৰৰ সহায়ত বুজাই দিয়া হৈছে যে চিত্ৰত কি আছে যে ইয়াত কি হৈছে স্বাভাৱিক দ্ৰব্য যিটো আছিলে স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত ইয়াত দেখুৱাইছে স্থানান্তৰিত কোনফালে স্থানান্তৰিত বাওঁফালে কোনফালে সোঁফালে স্থানান্তৰিত হৈছে এয়া মই এতিয়া ডিটেইলছকৈ বুজাম এতিয়া
কথাখিনি তাত আমি আলোচনা কৰি ল'ম। ইয়াক কি হৈছে, এইটো বাওঁফাল লেফ্ট চাইডলৈ আহিছে আৰু এইটো ৰাইট চাইড অৰ্থাৎ সোঁফালে গুচি গৈছে, সেয়া আমি এতিয়া আলোচনা কৰিম। তাৰ আগতে আমি চাই লৈছোঁ যে উপভোক্তাজনৰ আয় তেওঁ ৰুচি আৰু অগ্ৰাধিকাৰ অপৰিৱৰ্তিত অৱস্থাত যদি অন্যান্য দ্ৰব্যৰ দৰ সলনি হয় তেন্তে প্ৰত্যেক দৰতে দ্ৰব্যবিধৰ চাহিদাৰ পৰিৱৰ্তন হয়, সেয়ে চাহিদাৰেখা স্থানান্তৰ হ'ব। বিকল্প দ্ৰব্যৰ দৰ বাঢ়িলে চাহিদাৰেখাৰ সোঁফালে স্থানান্তৰ হয়, পৰিপূৰক দ্ৰব্যৰ দৰ বাঢ়িলে চাহিদাৰেখা বাওঁফালে স্থানান্তৰিত হয়। এইকেইটা কথা ইম্পৰ্টেণ্ট কথা আছে, এই কণ্ডিশ্যনকেইটা মনত ৰাখিব লাগিব, কণ্ডিশ্যন আছে এইকেইটা। চ' উপভোক্তাৰ ৰুচি আৰু অগ্ৰাধিকাৰ পৰিৱৰ্তন হ'লেও চাহিদাৰেখা স্থানান্তৰ হ'ব পাৰে। ৰুচি আৰু অগ্ৰাধিকাৰ পৰিৱৰ্তন মুঠতে আমি যিকেইটা অপৰিৱৰ্তিত অৱস্থা বুলি ধৰি লৈছিলোঁ চাহিদাৰ ধাৰণাত, সেইখিনি পৰিৱৰ্তন হ'লেও চাহিদাৰেখা স্থানান্তৰ হ'ব পাৰে। যদি উপভোক্তাৰ ৰুচি আৰু অগ্ৰাধিকাৰ দ্ৰব্যটোৰ সপক্ষে পৰিৱৰ্তন, মানে তেওঁ বেছিকৈ দ্ৰব্যটোৰ প্ৰতি ৰুচি আৰু অগ্ৰাধিকাৰ দেখুৱায়, সেইটো সপক্ষে পৰিৱৰ্তন বুলি কৈছে, তেন্তে চাহিদাৰেখা সোঁফাললৈ স্থানান্তৰিত হয়, অৰ্থাৎ তেওঁ চাহিদা বেছিকৈ হ'ব। অন্যহাতে যদি তেওঁ ৰুচি আৰু অগ্ৰাধিকাৰ দ্ৰব্যটোৰ বিপক্ষে, অৰ্থাৎ তেওঁ দ্ৰব্যটোৰ প্ৰতি যিটো ৰুচি আছিলে, যিটো অগ্ৰাধিকাৰ আছিলে, সেইটো যদি তেওঁ কমাই দিয়ে, তেতিয়া বিপক্ষে পৰিৱৰ্তন হ'ব, তেন্তে চাহিদাৰেখা বাওঁফালে স্থানান্তৰিত হয়। উদাহৰণস্বৰূপে গৰম কালত আইচক্ৰীমৰ চাহিদাৰেখা সোঁফালে স্থানান্তৰিত হয়, কিয়নো গৰম কালত আইচক্ৰীমৰ প্ৰতি উপভোক্তাৰ অগ্ৰাধিকাৰ বৃদ্ধি হয়। শীতল পানীয় স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক বুলি ভাবিলে শীতল পানীয়ৰ প্ৰতি উপভোক্তাৰ অগ্ৰাধিকাৰ পৰিৱৰ্তন হ'ব পাৰে, তেতিয়া শীতল পানীয়ৰ চাহিদাৰেখা বাওঁফালে স্থানান্তৰিত হয়। এতিয়া আমাৰ কথাটো হৈছিলে যে আমাক যিটো দ্ৰব্যবিলাকৰ কথা কৈছিলে, স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত কি হয়, চাহিদাৰেখা সোঁফালে স্থানান্তৰিত হয় নিকৃষ্ট দ্ৰব্যৰ ক্ষেত্ৰত। তেতিয়া আমাক যদি প্ৰশ্ন কৰা হয় পৰীক্ষাত, আমাক প্ৰশ্ন যদি কৰা হয় বা আমাৰ অগ্ৰাধিকাৰ সম্পৰ্কে যদি প্ৰশ্ন কৰা হয় ৰুচি অগ্ৰাধিকাৰ সম্পৰ্কে, তেতিয়া আমি কথাটো ভালকৈ মন কৰিব লাগিব যে চাহিদাৰেখা আমাৰ অৰিজিনেল কি আছিলে, এইটো চাহিদাৰেখা আছে, চাহিদাৰেখা অৰিজিনেলি আমাৰ এইটো আছিলে, এইটো যিটো ওপৰৰ চাহিদাৰেখাটো আছে এইটো আছিলে চাহিদাৰেখা অৰিজিনেলি। এতিয়া ধৰি ল'লোঁ যে দ্ৰব্যবিধ কি হৈছে, এটা নিকৃষ্ট দ্ৰব্য হৈছে, তেতিয়া চাহিদাৰ যিটো ভলিউম সেই ভলিউমটো কমি যাব, কমি গ'লে এইটো কি হ'ব, বাওঁফালে এনেকৈ স্থানান্তৰিত হৈ এই চাহিদাৰেখাডাল আমি পাম, এই চাহিদাৰেখাডাল আমি এনেকৈ বাওঁফালে স্থানান্তৰিত হোৱাৰ ফলত পাওঁ। একেদৰে দ্ৰব্যৰ যদি স্বাভাৱিক দ্ৰব্য হয়, স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত কি হ'ব যে চাহিদাৰেখাটো সোঁফালে স্থানান্তৰিত, এনেদৰে সোঁফালে স্থানান্তৰিত হৈ এইডাল চাহিদাৰেখা আমি পাম। আৰু একেদৰে ৰুচি অগ্ৰাধিকাৰৰ ক্ষেত্ৰতো সেই একে কথা, যদি ৰুচি অগ্ৰাধিকাৰৰ ক্ষেত্ৰত চাহিদাৰেখা স্থানান্তৰ অংকন কৰা বুলি কয়, তেতিয়া যদি আমাক কৈ দিছে যে দ্ৰব্যবিধৰ প্ৰতি থকা উপভোক্তাজনৰ ৰুচি আৰু অগ্ৰাধিকাৰ যদি বৃদ্ধি পাইছে বা সপক্ষে আছে, তেতিয়াহ'লে আমি কি কৰিম যে এই চিত্ৰটো অংকন কৰিম যে ইয়াত চাহিদাৰেখা অৰিজিনেল এইটো আছিলে আৰু এতিয়া উপভোক্তাজনৰ দ্ৰব্যটোৰ প্ৰতি যিটো ৰুচি আছিলে আৰু যিটো অগ্ৰাধিকাৰ আছিলে সেয়া বৃদ্ধি পালে বা সপক্ষে বৃদ্ধি পাইছে, তাৰ ফলত চাহিদাৰেখা কি হৈছে, সোঁফালে স্থানান্তৰিত হৈছে, এনেকৈ দেখুৱাম। আৰু যদি বিপক্ষে হয় তেতিয়াহ'লে অৰিজিনেল চাহিদাৰেখা এইডাল হ'ব আৰু ই ক'লৈ যাব, ইয়ালৈ গুচি আহিব, আমি এইটো দেখুৱাব লাগিব। আশা ৰাখিছোঁ এয়া সকলোৱে বুজি পাইছে। আৰু শীতল পানীয়ৰ ক্ষেত্ৰতো সেয়া কথা, আইচক্ৰীমৰ ক্ষেত্ৰত একে কথা, যদি চাহিদাটো বৃদ্ধি পায়, চাহিদাটো ৰুচি অগ্ৰাধিকাৰ বৃদ্ধি পায়, অৰ্থাৎ চাহিদাটো বেছি হৈ যায়, তেতিয়াহ'লে সোঁফালে গুচি যাব আৰু যদি কমি যায় তেতিয়া কি হ'ব, বাওঁফালে গুচি আহিব। চাহিদা মানে চাহিদাৰ ভলিউমটো কথা কৈছোঁ, কেৱল চাহিদা বুলি কোৱা নাই, চাহিদা কম বেছ হ'লেতো একেডাল চাহিদাৰেখাই থাকিব, সেয়া আপোনালোকে ভুল নুবুজিব যে চাহিদা এনেকৈ চাহিদাৰেখাডাল আছে, চাহিদাৰেখা কমি গ'লে কি হ'ব যে ইয়াত কি আছিলে, দাম আছিলে, দামৰ ফলত চাহিদা কমি গ'ল, তেতিয়া আমি একেডাল চাহিদাৰেখাতে কমি যোৱা কম বেছি হোৱা চাহিদাৰ যিটো ভলিউম পৰিমাণ সেইটোহে আমি দেখুৱাব বিচাৰিছোঁ। চ' চাহিদাৰেখা স্থানান্তৰ বুলি ইয়াত লিখিছে। এতিয়া চাহিদাৰেখাডালৰ চলন আৰু চাহিদাৰেখাৰ স্থানান্তৰ, এতিয়া ইতিমধ্যে গম পোৱা গ'ল যে উপভোক্তা এজনে বাছনি কৰা দ্ৰব্য এটাৰ পৰিমাণ নিৰ্ভৰ কৰে দ্ৰব্যটোৰ দৰ, অন্যান্য দ্ৰব্যৰ দৰ, উপভোক্তাৰ আয়, ৰুচি আৰু অগ্ৰাধিকাৰৰ ওপৰত। চাহিদা ফলন হৈছে অন্যান্য বস্তুবোৰ অপৰিৱৰ্তিত অৱস্থাত দ্ৰব্যবিধৰ পৰিমাণ আৰু দৰৰ মাজৰ সম্পৰ্ক, সেয়া আগত পাই আহিছোঁ। যে চাহিদাৰেখা হৈছে চাহিদা ফলনৰ লৈক্ষিক বা লেখচিত্ৰ সহায়ত উপস্থাপন, এয়া চাহিদাৰেখা কাক বুলি কাৰণে আমি ইয়াত লিখিব পাৰিম। ইয়াৰ আগৰ পাৰ্টত মই কৈছোঁ, সেইকাৰণে ডেছক্ৰাইব কৰি থকা নাই। বেছি দৰত চাহিদা কম আৰু কম দৰত চাহিদা বেছি, সেয়েহে দৰ পৰিৱৰ্তনে চাহিদাৰেখাত চলন কাৰ্য ঘটায়। দৰ পৰিৱৰ্তন হ'লে চাহিদাৰেখাৰ স্থানান্তৰ নহয়, চাহিদাৰেখাৰ চলন, মানে এতিয়া যে অন্যহাতে বস্তুবোৰত যিকোনো এটাৰ পৰিৱৰ্তনে চাহিদাৰেখাৰ স্থানান্তৰ ঘটায়। বস্তুবোৰৰ মানে অন্যান্য যিবিলাক অপৰিৱৰ্তিত অৱস্থাত যিখিনি আছিলে, অন্যান্য দ্ৰব্যৰ দৰ, দ্ৰব্যটোৰ দৰ আৰু উপভোক্তা ৰায়, ৰুচি অগ্ৰাধিকাৰ, এইখিনি অপৰিৱৰ্তিত বুলি যিখিনি ধৰা আছিলে সেইখিনি যদি পৰিৱৰ্তন হৈ যায় তেতিয়া চাহিদাৰেখাৰ স্থানান্তৰ ঘটে। আৰু যদি দ্ৰব্যবিধৰ দৰ কম বেছি হয় অৰ্থাৎ দ্ৰব্যবিধৰ দৰৰ পৰিৱৰ্তন হয় তেতিয়াহ'লে চাহিদাৰেখাত চলন ঘটে, কথাটো মনত ৰাখিব লাগিব।
এতিয়া আমি সেই দৰৰ পৰিৱৰ্তনে চলন কেনেকৈ হয় আগত ফাৰ্ষ্টত আমাক দেখুৱাইছে দৰ পৰিৱৰ্তনৰ ফলত ধৰি লৈছোঁ দৰ ইয়াত আছিলে প্ৰথম অৱস্থাত দৰটো ইয়াত আছে একজেক্টলি মই আঁকিবলৈ অসুবিধা হৈ আছে আকৌ ভালদৰে আঁকিবলৈ যত্ন কৰিছোঁ যে দৰটো আমাৰ এই অৱস্থাত আছিলে ইয়াত আছিলে দৰটো তেতিয়া দৰটো ইয়াত যেতিয়া আছিলে ইয়াত আমি ধৰি লৈছোঁ পি ওৱান দৰ আছিলে তেতিয়া পি ওৱান দৰত চাহিদা কিমান আছিলে কিউ ওৱান আছিলে এতিয়া ধৰি ল'লোঁ দৰ কমি গ'ল দৰ কমি যোৱাৰ ফলত কি হ'ব চাহিদাটো তললৈ কমি বেছি হ'ব বাঢ়ি আহিব তেতিয়া চাহিদাৰ একেডাল দেখাতে কি হৈছে চাহিদাৰ চলন হৈছে চাহিদা এই পইণ্টৰ পৰা ইয়াত যিটো পইণ্ট ধৰি লৈছোঁ সেইটো এক্স আছিলে এক্স পইণ্টৰ পৰা কি হৈছে ইয়াত আমি এক্স ওৱান পইণ্টলৈ গুচি আহিছোঁ ইয়াত আমি চাহিদাৰ দৰটো পি টুলৈ কমি আহিছে পি টু হ'লেও কমি আহিছে আৰু কিউ টুলৈ বাঢ়ি আহিছে গতিকে চাহিদাৰ কি হৈছে চলন হৈছে এই এক্স পইণ্টৰ পৰা কলৈ এক্স ওৱানলৈ সেইটো চলন বুলি কোৱা হয় ইয়াৰ বিপৰীতক্ৰমেও হয় আমি ধৰি ল'লোঁ যে চাহিদা প্ৰথম অৱস্থাত দৰ কম আছিলে দৰ কমত কি আছিলে চাহিদা ইমান আছিলে ইয়াত ধৰি লৈছোঁ আমি পি ওৱান আছিলে এতিয়া চাহিদা কি ওৱান আছিলে ধৰি ল'লোঁ এতিয়া কি হ'ল যে দ্ৰব্যবিধ দৰ বৃদ্ধি পালে দ্ৰব্যবিধ দৰ বৃদ্ধি পোৱাৰ ফলত কি হৈছে পি টু হ'ল দ্ৰব্যবিধ দৰটো পি টু হৈছে তেতিয়া চাহিদা কি হৈছে চাহিদাটো হ্ৰাস পাব চাহিদা হ্ৰাস পাই কিউ টুলৈ গুচি আহিছে তেতিয়া চাহিদাৰ কি হৈছে যে এইটো ধৰি লৈছিলোঁ আমি এক্স ওৱান পইণ্ট এইটো ধৰি লৈছোঁ এক্স টু পইণ্ট তেতিয়া কি হ'ব চাহিদা একেডাল চাহিদা ৰেখাতে চাহিদাৰ চলন হ'ব এইটো চলন হৈছে চাহিদাৰ আৰু চাহিদা ৰেখাৰ স্থানান্তৰটো আমি অলৰেডি আলোচনা কৰিলোঁ যে যদি চাহিদা ৰেখাটো বাওঁপক্ষৰ পৰা সোঁপক্ষলৈ যায় সোঁপক্ষলৈ স্থানান্তৰিত হৈছে এইটো সপক্ষে যদি পৰিৱৰ্তন হয় যিবিলাক আমি অৱস্থা পাইছিলোঁ সেইবিলাক যদি সপক্ষে চাহিদাৰ বস্তু দ্ৰব্যবিধৰ সপক্ষে পৰিৱৰ্তন হয় তেতিয়াহ'লে সোঁফালে স্থানান্তৰিত হ'ব আৰু যদি বিপক্ষে হয় তেতিয়া চাহিদা ৰেখা ইয়াত আছে এইটো চাহিদা ৰেখা এই চাহিদা ৰেখাটো বিপক্ষে হ'লে ইয়াৰ বাওঁফালে এনেকৈ গুচি আহিব স্থানান্তৰ হয় এইটো স্থানান্তৰিত হৈছে আশা ৰাখিছোঁ সকলোৱে বুজি পাইছে তাৰপিছত আলোচনা কৰিম বজাৰ চাহিদা এতিয়া বজাৰ চাহিদাত কি আছে এইখিনি ইয়াত ব্যক্তিগত চাহিদাৰ পৰা আমি কি কৰিব পাৰোঁ বজাৰ চাহিদা আলোচনা কৰিব পাৰোঁ এটা বজাৰত কি থাকে দ্ৰব্য এটাৰ কাৰণে বহুতো উপভোক্তা থাকে আমি এতিয়ালৈকে ইণ্ডিভিজুৱেল যিটো চাহিদা ৰেখা আছিলে সেইটো আলোচনা কৰি আছিলোঁ এতিয়া আলোচনা কৰিম বজাৰ চাহিদা আৰু বজাৰত বহুতো উপভোক্তা থাকে সেই কথাটো মনত ৰাখিব লাগিব এতিয়া সেয়েহে দ্ৰব্যটোৰ বজাৰ চাহিদা উলিওৱাটো আমাৰ দৰকাৰী হৈ পৰিছে উপভোক্তা বেছি থকাৰ কাৰণে এটা নিৰ্দিষ্ট দৰত এটা দ্ৰব্যৰ বজাৰ চাহিদা কাক বুলি ক'লে এটা নিৰ্দিষ্ট দৰটো আমি আলোচনা কৰিব লাগিব দৰত এটা দ্ৰব্যৰ বজাৰ চাহিদা হ'ল সকলো উপভোক্তাৰ সামূহিক চাহিদা সকলো উপভোক্তাৰ কাৰণে যিটো চাহিদা থাকিব এটা দ্ৰব্যৰ বজাৰ চাহিদা ব্যক্তিগত চাহিদা ৰেখাবিলাকৰ পৰা আহৰণ কৰিব পাৰি চ' এটা ধৰি লৈছে ইয়াত ধৰা হ'ল এটা দ্ৰব্যৰ মাত্ৰ দুজন উপভোক্তা আছে ধৰা হ'ল পি ড্ৰেছ দৰত এক নং দ্ৰব্যৰ চাহিদা কিউ ওৱান আৰু দুই নং দ্ৰব্যৰ চাহিদা হৈছে কিউ টু তেতিয়াহ'লে বজাৰ চাহিদা কি হ'ব কিউ ওৱান প্লাছ কিউ টু একেদৰে পি ড্ৰেছ দৰত কি হৈছে পি ড্ৰেছ দৰতো একেদৰে লৈ লৈছে এইটো মই ভাল এটা উদাহৰণ দি ইয়াত বুজাই দিব বিচাৰিছোঁ ইয়াত এইখিনি আপোনালোকে পঢ়ি ল'ব ইয়াত কি কৈছে তেতিয়া মই অলপ হোৱাইট শ্বীট লৈ ল'ব লাগিব এই হোৱাইট শ্বীট যিটো আছে হোৱাইট শ্বীটটো অলপ ইয়াত কি হৈ যাব পাৰে যে লেণ্ডস্কেপ হৈ যাব পাৰে বা এইটো থিয় হ'ব পাৰে আপোনালোকে চাই ল'ব ভালদৰে যে আমি মই অলপ লেণ্ডস্কেপ কৰি ল'ব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টো অলপ ঘূৰাই ল'ব যে আমি তিনিটা এতিয়া ল'ব লাগিব তিনিটা ল'বৰ কাৰণে মই লেণ্ডস্কেপ কৰি ল'ব লগা হৈছে এইটো প্ৰথমজনৰ কাৰণে আমি চিত্ৰ আঁকিম দ্বিতীয়জনৰ কাৰণে চিত্ৰ এইটো আৰু এইটো গোটেইটো বজাৰৰ কাৰণে আমি চিত্ৰ আঁকিম তেতিয়া আমি দৰবিলাক আমি চিধা স্কেলৰ লগত ইয়াত যদি পি ওৱান বহাইছোঁ ইয়াতো কি আহিব পি ওৱানে আহিব পি ওৱান আহিব আৰু ইয়াতো কি আহিব পি ওৱান গোটেইকেইটাতে দৰ একে আহিব আৰু ইয়াত যদি এইটো পি টু বুলি আঁকিব বিচাৰিছোঁ ইয়াত পি টু যদি আমি কৰিব বিচাৰিছোঁ আৰু ইয়াতো কি হ'ব লাগিব পি টুৱে হ'ব লাগিব আৰু ইয়াতো কি হ'ব লাগিব পি টুৱে হ'ব লাগিব গোটেইকেইটা দৰ আমি এইডোখৰত চিহ্নিত কৰিছোঁ এতিয়া প্ৰথমজন উপভোক্তাৰ কাৰণে কিমান কিমান আছিলে যে ইয়াত আমি কিউ ওৱান বুলি ধৰিম আমি এইটো এইটো কি বুলি ধৰিম আমি কিউ টু বুলি ধৰি ল'ম আৰু কি বুলি ধৰিম ইয়াত দ্বিতীয়জন উপভোক্তাৰ কাৰণে আমি কি বুলি ধৰিম পি ওৱান দৰত তেওঁ কিমান চাহিদা আছে কিউ ওৱান ড্ৰেছ বুলি ধৰিম আৰু ইয়াত কিমান ধৰিম আমি কিউ টু ড্ৰেছ বুলি ধৰি ল'লোঁ এতিয়া আমাৰ যিটো চাহিদা ৰেখা হ'ব পি ওৱানৰ কাৰণে আৰু পি টুৰ কাৰণে পি ওৱানৰ কাৰণে ইয়াত চাহিদা ৰেখা আমি যেতিয়া বনাম যে আমি ইয়াত জিৰ'ৰ পৰা এইটো জিৰ' এইটো জিৰ' এইটো জিৰ' অৰ্থাৎ অ' মূলবিন্দু তেতিয়া জিৰ'ৰ পৰা আমি নধৰোঁ ক'ত ধৰিম কিউ ওৱান এণ্ড কিউ টু কিউ ওৱান এণ্ড কিউ টু বুলি ক'লে এইডোখৰ যিটো আছে আমাৰ ইয়াত যিটো এই ৰেখাডালৰ যিটো দৈৰ্ঘ্য সেই দৈৰ্ঘ্যটো যোগ আকৌ এই ৰেখাডালৰ যিটো দৈৰ্ঘ্য আছে দুইটা আমি যোগ কৰি ল'ম দুটা যোগ কৰিলে আমি ইয়াতে কিউ ওৱান এইটো যিটো আমাৰ জিৰ' আছে জিৰ'ৰ পৰা কিমান দূৰত পাম এতিয়া আমাৰ ইয়াৰ মাজত
গেপ কিমান হ'ব মানে সেই গেপটোকে আমি কি কৰিম যে ইয়াত প্ৰথমে কিউ ওৱানৰ লগত কিউ ওৱান প্লাছ কি হ'ব লাগিব কিউ ওৱান ড্ৰেছ হ'ব লাগিব এইটোত আৰু ইয়াত কি হ'ব লাগিব ইয়াত হ'ব লাগিব যে কিউ টু প্লাছ কিউ টু ড্ৰেছ হ'ব লাগিব অৰ্থাৎ এইকেইটা যোগ কৰি ল'ব লাগিব যোগ কৰিলে কিবা এটা মুঠকে আমি এটা পাই যাম গতিকে এইখিনিত এতিয়া আমাৰ চাহিদাটো আমি চাম যে পি ওৱানৰ কাৰণে কিমান আছে ইয়াত এই এইডোখৰত আছে আৰু পি টুৰ কাৰণে এইটো কিমান আছে ইয়াত চিধা কৰি ল'ম আমি এইখিনি এইখিনি চিধা কৰি লৈ আমি তেতিয়াহে চাহিদা ৰেখা এই দুটা কটাকটি কৰা কেনেকৈ টানি দিম গতিকে এই চাহিদা ৰেখাটো হ'ব মাৰ্কেট ডিমাণ্ড বজাৰ চাহিদা ৰেখা আশা ৰাখিছোঁ সকলোৱে ইয়াত বুজি পাইছে এতিয়া সেই কথাখিনি ইয়াত দেখুৱাইছে আপোনালোকে চিত্ৰটো চাই ল'ব মই কোৱা মতে আছেনে নাই চিত্ৰত চাই ল'ব আপোনালোকে এতিয়া নেক্সট কি আমি সেইটো চাই দুডাল ৰৈক্ষিক চাহিদা ৰেখাৰ যোগ দুডাল চাহিদা ৰেখা আমি কেনেদৰে যোগ কৰিম আৰু এইটো আমি কুৱেশ্যন নম্বৰ 14-15 আমাৰ ইয়াৰ ওপৰতে নিৰ্ভৰ কৰিব এতিয়া দুটা চাহিদা ৰেখা মই থুলমূলকৈ ইয়াত বুজাব বিচাৰিছোঁ আৰু থুলমূলকৈ হ'লেও ভালদৰে আপোনালোকে বুজি পাব যে ডি ওৱান পি বুলি এটা চাহিদা ৰেখা দিছে তাত কিমান আছে চাহিদা ৰেখাটো 10-P আছে আৰু নেক্সট কি আছে ডি টু পি বুলি যিটো আছে তাত কিমান আছে 15-P আছে এতিয়া আমি দুইটা যোগ কৰিব লাগিব বজাৰ চাহিদা উলিয়াবলৈ আমি কি কৰিব লাগিব যিটো ডি ওৱান পি আছে প্লাছ কি কৰিব লাগিব ডি টু পি আমি দুইটা যোগ কৰিব লাগিব বজাৰ চাহিদাৰ কাৰণে এতিয়া এই দুটা যদি যোগ কৰি দিওঁ যোগ কৰি দিলে আমি কিমান পাম 10-P প্লাছ কি হ'ব নেক্সটটো কি আছিলে ডি পি টু যিটো আছিলে ডি পি টুৰ ক্ষেত্ৰত ইয়াত কি আছে যে 15-P কি আছে পি আছে তেতিয়া আমি 10 এইটো 10 আছে আৰু এইটো 15 যিটো আছে দুটা যোগ কৰিলে কিমান পাম 25 আৰু -P কৰিলে কিমান পাম -2P গতিকে এই 25-2P ইয়াত এইটোকে উলিয়াই থৈছে ইয়াত এইটো গতিকে এইটো বুজি পাইছে কেনেদৰে যোগ কৰিব লাগিব এনেদৰে আমি যোগ কৰিম আৰু ইয়াত কৈছে যে প্ৰথমটোৰ ক্ষেত্ৰত কি কৈছে যে 10তকৈ বেছি দৰত 1নং দ্ৰব্যৰ 1নং উপভোক্তাৰ চাহিদা শূন্য 10তকৈ বেছি দৰ হ'লে কাৰণ চাহিদা এনেও শূন্য হ'ব ইয়াত যিহেতু আমাৰ ডি ওৱান পি যিটো আছে ডি ওৱান পি সমান কিমান আছিলে ইয়াত 10-P আছে যদি 10তকৈ বেছি দৰ হয় তেতিয়া চাহিদাটো শূন্য হৈ যাব 10তকৈ বেছি নহয় 10ৰ সমান হ'লে চাহিদাটো শূন্য হ'ব চাই লওক এইটো 10 আৰু যদি ইয়াত দৰটো দৰ মানে পি যিটো আছে সেই পিটো যদি 10 হৈ যায় 10ৰ সমান হ'লে এইটো শূন্য হ'ব আৰু একেদৰে দ্বিতীয়টো যিটো চাহিদাৰ আমাৰ চাহিদা ফলন আছে চাহিদা ফলনটো দ্বিতীয়টো একেদৰে 15তকৈ বেছি দৰত ইয়াতো কি হ'ব শূন্য হ'ব ইয়াতো শূন্য হ'ব 15 ইয়াত যদি আমি বহাই দিওঁ তেতিয়া 15-15 কৰিলে এইটো শূন্য হৈ যাব গতিকে সেয়া সকলোৱে বুজি পাইছে আৰু যেতিয়া আমি বজাৰ চাহিদা ৰেখাটো উলিয়াইছোঁ বজাৰ চাহিদা ৰেখাটো কি হ'ব যে 25-2P এনেকৈ আছে এতিয়া ইয়াত দৰ কিমান হ'ব সৰ্বোচ্চ কিমান হ'ব কিমান হ'লে শূন্য হ'ব সেইটো কথা সুধিব পাৰে তেতিয়া ইয়াত কি হ'ব যে 10তকৈ বেছি দৰত যিকোনো দৰত আৰু 15তকৈ যিকোনো কম বা সমান যিকোনো বজাৰ চাহিদা ৰেখাটো এইটো ইয়াত মানে 10তকৈ বেছি যিকোনো দৰতে হ'ব পাৰে আৰু 15তকৈ কম হ'ব লাগিব দৰটো সেইটো মনত ৰাখিব লাগিব এতিয়া 15তকৈ বেছি যিকোনো দৰত বজাৰ চাহিদা কি হ'ব যদি 15তকৈ দৰটো বেছি হয় বজাৰ চাহিদাটো শূন্য হ'ব এইখিনি আছিলে বজাৰ চাহিদাৰ আমি কেনেদৰে যোগ বিয়োগ কৰিব পাৰিম ইয়াৰ পিছত আছে চাহিদাৰ স্থিতিস্থাপকতা গতিকে চাহিদাৰ স্থিতিস্থাপকতালৈ যোৱাৰ আগত চাহিদাৰ স্থিতিস্থাপকতা আমি পাৰ্ট 10ত আলোচনা কৰিম এতিয়া আমি যিটো 14, 15, আৰু 16 যিটো কুৱেশ্যন আছিলে সেই কুৱেশ্যনকেইটা আলোচনা কৰিম এতিয়া 14নম্বৰ যিটো প্ৰশ্ন আছে ইয়াৰ এই 14নম্বৰ প্ৰশ্নটো ধৰা হ'ল বজাৰত এটা দ্ৰব্যৰ দুজন উপভোক্তা আছে আমি যেনেদৰে কুৱেশ্যনত পাইছিলোঁ তেওঁলোকৰ চাহিদা ফলন দুটা দিছে ডি ওৱান পি আৰু 20ৰ সমান বা তাতকৈ যিকোনো কম দৰৰ কাৰণে এইটো চাহিদা একেদৰে ডি ওৱান পি যিটো আছে 0 বুলি কৈছে 20তকৈ বেছি যিকোনো দৰৰ কাৰণে তেওঁ চাহিদাটো 0 হ'ব এইটো আমাৰ ইমান প্ৰয়োজনীয় নাই আমাক কনফিউজ কৰিবৰ কাৰণে আমি বুজি কিমান পাইছোঁ সেইটো জানিবৰ কাৰণে কৰিছে সেইটো আমাক দৰকাৰ নাই 20তকৈ যিকোনো দৰৰ কাৰণে চাহিদা এনেও শূন্য হ'বই আৰু ডি টু পি যিটো আছে তাত কিমান আছে 30-2P ইয়াত 15ৰ সমান বা তাতকৈ কম যিকোনো দৰৰ কাৰণে এইটো চাহিদা হ'ব যদি 15তকৈ বেছি দৰ হৈ যায় তেতিয়া শূন্য হ'ব চাহিদাটো এতিয়া বজাৰ চাহিদা ফলন উলিয়া বুলি কৈছে বজাৰ চাহিদা ফলন যিহেতু মই এতিয়া ক'লোঁ মই ইয়াতে যোগ কৰি দেখুৱাব বিচাৰিছোঁ আপোনালোকে বহি ধুনীয়াকৈ কৰি ল'ব যে বজাৰ চাহিদাত আমি লিখি ল'ব লাগিব ধুনীয়াকৈ যে বজাৰ চাহিদা ফলন হ'ব কি বুলি লিখিম আমি চৰি সেই বজাৰ চাহিদা ফলনটো আমি কি বুলি লিখিম যে ডি ওৱান পি হ'ব ইয়াত ধুনীয়াকৈ লিখি ল'ব ইয়াৰ আগত লিখি ল'ব লাগিব যে বজাৰ চাহিদা ফলন হ'ব সমান ডি ওৱান পি প্লাছ ডি টু পি এতিয়া আমি ইয়াৰ মানখিনি বহাই যাম ডি ওৱান পিত কিমান আছিলে 20-P প্লাছ ডি টু পিত কিমান আছিলে আমাৰ 30-2P তেতিয়া সমান কিমান হ'ব এইটো 20+30 কৰিলে 50 তেতিয়া মাইনাছ কিমান হ'ব মাইনাছ পি আৰু -2P -28P হ'ব এইটো হৈছে
বজাৰ চাহিদা ফলন। আৰু ইয়াত দৰটো আমি তুলনা কৰি চালে হ'ল দৰটো আমাৰ ফিফটিৰ লগত কি কৰিলে জিৰ' হ'ব, ইয়াৰ ইকুৱেলটো আমি যদি জিৰ' কৰি চাওঁ তেতিয়া কিমানত জিৰ' হ'ব আমাৰ, যদি দৰটো বজাৰ দৰ কিমান হ'ব যদি সোধে আমাক কোনটো বজাৰ দৰৰ কাৰণে হ'ব, তেতিয়া বজাৰ দৰটোৰ কাৰণে আমি কি কৰিব লাগিব, সেইটো আমি যিটো কৰিছিলোঁ তাক এতিয়া আমি ফিফটি এইটো লেট কৰি ল'ব লাগে, লেট ফিফটি মাইনাছ থাইছ পি এইটো ইকুৱেল টু জিৰ' কৰি ল'লে আমি পিৰ মান কিমান পাম ওলাই যাব, কেনেকৈ ওলাব ইফালে এতিয়া আমাৰ থাইছ পি মাইনাছ থাইছ পি থাকি গ'ল বাওঁপক্ষত, সোঁপক্ষত কি হ'ব মাইনাছ ফিফটি হ'ব, দুইটাৰ মাইনাছ কেনচেল, এতিয়া পি ইকুৱেল টু কি হ'ব এই তিনিটো গৈ ফিফটিক হৰণ কৰিব, ফিফটিক হৰণ কৰিলে কিমান ওলাব সেইটোৱে হৈছে ধৰক এইটো ছিক্সটিন পইণ্ট ছিক্স ছিক্স কেনেকৈ ওলাই গৈ থাকিব বা ভগ্নাংশত ওলাব পাৰে মিশ্ৰ ভগ্নাংশত সেইটো উলিয়াই ল'ব, যে বজাৰ দৰ কিমান দৰৰ কাৰণে চাহিদা শূন্য হ'ব বুলি ক'লে এইটো দৰৰ কাৰণে হ'ব চাহিদাটো শূন্য। আশা ৰাখিছোঁ চৈধ্য নম্বৰ কুৱেশ্যনটো আপোনালোকে সমাধান কৰি ল'ব পাৰিব। তাৰপিছত পোন্ধৰ নম্বৰ প্ৰশ্নটো কি আছে, পোন্ধৰ নম্বৰ প্ৰশ্নটো কৈছে যে ধৰা হ'ল এটা দ্ৰব্যৰ বিছজন উপভোক্তা আছে, উপভোক্তা কেইজন আছে বিছজন আৰু তেওঁলোকৰ চাহিদা ফলন একে আছে, তেতিয়া চাহিদা ফলন কি আছে যে ডিপি ডিপি কিমান আছে টেন মাইনাছ থাইছ পি, টেন বাই থ্ৰীতকৈ কম বা সমান যিকোনো দৰৰ কাৰণে, আৰু ডি ওৱান পি যিটো কৈছে কিমান আছে জিৰ' টেন বাই থ্ৰীতকৈ যিকোনো দৰৰ কাৰণে, অৰ্থাৎ টেন বাই থ্ৰীতকৈ যিকোনো বেছি দৰ হ'লে কি হ'ব যে এইটোতো শূন্য হ'ব এনেও হ'বই, তেতিয়া বিছজন উপভোক্তাৰ কি উলিয়াব লাগিব বজাৰ চাহিদা ফলন উলিয়াব লাগিব। একে কথা বিছজন বুলি ক'লে চবৰে একে আছে যিহেতু, তেতিয়া বিছজন ধুনীয়াকৈ লিখি ল'ম আমি, বিছজন উপভোক্তাৰ চাহিদা ফলন হ'ল সমান কি লিখিম যে টুৱেণ্টি ইনটু টেন মাইনাছ থাইছ পি, এইটো থাইছ পি লিখিছোঁ মই থাইছ পি এনেদৰে লিখি ল'ম, তেতিয়া পূৰণ কৰিম এইটো কিমান হ'ব দুশ, যদি টুৱেণ্টিৰ লগত টেন পূৰণ কৰিম দুশ হ'ব মাইনাছ তিনি বিছ ষাঠি ছিক্সটি পি। এতিয়া আমি অথনি শিকাইছিলোঁ নহয় বজাৰ দৰ কিমান হ'ব নিৰ্ণয় বজাৰ দৰটো সেইটো উলিয়াই ল'লে হ'ল। আশা ৰাখিছোঁ এয়া পোন্ধৰ নম্বৰ কুৱেশ্যনটো বুজি পাইছে সকলোৱে। এতিয়া ষোল্ল নম্বৰ প্ৰশ্নটো আৰু সহজ আছে যে দুজন উপভোক্তা থকা এখন বজাৰ ধৰা হ'ল আৰু তেওঁলোকৰ দ্ৰব্য এবিধৰ চাহিদা দিয়া আছে, চাহিদা ইয়াত দৰ দিছে এইটো, এইটো দৰ প্ৰত্যেক দৰতে চাহিদা কিমান কিমান, এক দৰ যদি এটকা হয় প্ৰথমজন উপভোক্তাৰ কাৰণে ডিমাণ্ড ওৱান ডিমাণ্ড টু ডি ওৱান ডি টু দিয়া আছে যে প্ৰথমজনৰ কাৰণে নাইন দ্বিতীয়জনৰ কাৰণে টুৱেণ্টি ফ'ৰ এনেকৈ আছে, তেতিয়া দ্ৰব্যবিধৰ বজাৰ চাহিদা উলিয়া। এতিয়া বজাৰ চাহিদা উলিয়াবৰ কাৰণে আপোনালোকে এই যিটো চাৰ্ট আছে এই চাৰ্টটোতো আঁকিব লাগিব, তাত আৰু যেতিয়া আমি এনচাৰ কৰিম এনচাৰ কৰোঁতে আৰু এটা ইয়াত কলম এটা বনাই ল'ম, সেই কলমটো বনাই লৈ আমি যিটো কি কৰিম ডি আৰু সৰুকৈ ইয়াত তলত এম এটা, যেনেকৈ ইয়াত সৰুকৈ ওৱান লিখিছে টু লিখিছে ডি এম, অৰ্থাৎ ডিমাণ্ড ফৰ মাৰ্কেট। এতিয়া ডিমাণ্ড ফৰ মাৰ্কেট কি আছিলে, ইণ্ডিভিজুৱেল ডিমাণ্ড সামূহিক যিটো বজাৰ সামূহিক যিটো চাহিদা আছিল তাৰ যোগফল, গতিকে ইয়াত কি হ'ব ডি ওৱান প্লাছ ডি টু প্ৰত্যেকবাৰতে কৰি যাব লাগিব ডি ওৱান প্লাছ ডি টু, এতিয়া ইয়াত প্ৰথমবাৰত ডি ওৱান কিমান আছে নাইন প্লাছ ইয়াত কিমান আছে টুৱেণ্টি ফ'ৰ, দুটা যোগ কৰিম, যোগ কৰিলে নাইন প্লাছ টুৱেণ্টি ফ'ৰ কিমান হ'ব থাৰ্টি থ্ৰী, গতিকে থাৰ্টি থ্ৰী প্ৰথম কলম আমি চিধা চিধি ইয়াত কিমান লিখিম থাৰ্টি থ্ৰী আহিব সেইটো। একেদৰে দ্বিতীয়টো কিমান হ'ব দুটা যোগ কৰিম, এইটো আঠ যোগ বিছ হ'ব, আঠ যোগ বিছ কৰিলে কিমান হ'ব আঠাইছ হ'ব, আমি চিধা চিধিকৈ এনেকৈ শাৰী শাৰীকৈ যোগ কৰি যাম আৰু। এতিয়া তিনি নম্বৰ কাৰণে তিনি টকা হ'লে কিমান হ'ব সাত যোগ ওঠৰ, তেতিয়া কিমান হ'ব সাতে ওঠৰে যোগ কৰিলে কিমান হ'ব পঁচিছ হ'ব সাতে সাতে পোন্ধৰ, গতিকে পঁচিছ হ'লেতো। একেদৰে ছয় যোগ ষোল্ল, পাঁচ যোগ চৈধ্য, আকৌ চাৰি যোগ বাৰ, গতিকে আমাৰ ইয়াত এই কলমটো সম্পূৰ্ণ হৈ যাব আৰু সেয়া হ'ব দ্ৰব্যবিধৰ বজাৰ চাহিদা। আশা ৰাখিছোঁ ভিডিঅ'টো সকলোৱে ভালদৰে বুজি পাইছে, যদি আপোনালোকে ভিডিঅ'টো ভালদৰে বুজি পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকে কি বুজি পোৱা নাই সেয়া কমেণ্টত লিখিব পাৰিব, আৰু যদি ভিডিঅ'টোত আপোনালোকে ভাবে যে আৰু কিবা ইম্প্ৰুভমেণ্ট কৰা উচিত তেতিয়াহ'লে আপুনি সেয়াও জনাব, আৰু যদি ভিডিঅ'টো ডিছলাইকো কৰে তেতিয়া মোৰ তাত ক'বলগীয়া একো নাই কাৰণ আপোনালোকে ভাল পালেহে লাইক কৰিব, গতিকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ, হেভ এ নাইচ ডে'।